হাতত বৰা চাউলৰ পিঠা লৈ আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰি দিছোঁ দুলেজানত আহিছিলোঁ যোৱাকালি আৰু মাহীয়ে ইয়াত বৰা চাউলৰ পিঠা বনাই দিলে দেখিয়ে বিহু বিহু লাগি গৈছে ৰাইজে বহিছে খাবলৈ ময়ো খাই লওঁ ৰঙা ৰঙা পানী এই কাপটোত কিবা এটা ভাল লাগে দেই এই কাপটো কিন্তু কিনিব লাগিব এবাৰ পিঠা ভাল লাগিছেনে কণী ভাল লাগিছে কৰিবা ফুলৰ মোবাইল চাৰ্জাৰ এতিয়া কষ্টৰীয়ে

এতিয়া জোনমণিয়ে কাম এটা কৰিছে এইয়া চাওকচোন আপোনালোকে ধৰিব পাৰিছেনে কি কৰিছে তাই নেইল এক্সটেনচন বুলি কৈ হেনো মইতো এইবোৰ কৰাৰ আগতে দেখি পোৱাই নাই এবাৰ প্ৰথম দেখা পাইছো এই ফটোখনত দেখা পাইছে নে আপোনালোকে এনেকুৱা কৰিব হেনো নখ কেইটা এয়া কাম চলি আছে আৰু ফাইনেল লুকটো খানা খাবলৈ বহি গৈছো কেৰাটিনো বুলি ভাবিছো মতা মানুহে মাইকী মানুহেও আহি কাম কৰিব পাৰে সেইফালে আমাৰ বহি আছে মালিক আমাৰ প্ৰণৱ দাম বহি আছে বঢ়িয়াকে জীৱনৰ ৰং চেলুন আপোনালোকে জানে আৰু শুনিছেই চাগে দেখিছেই চাগে জীৱনৰ ৰং চেলুন লেঙেৰিত আছে নহয় জানো অ আপোনালোকে চাব পাৰে এইয়া আজি কি কৰিবা বুলি কলা কেৰাটিন আজি কেৰাটিন চলিব বাকী কি হয় কি নহয় চাই থাকিম বাৰু মোকো বোলে কিবা কিবি কৈ দিম কৈছে মই তাকে ভাবি আছো ফেচিয়েল কৰিছিলো মই আজিৰ পৰা দুবছৰমান আগতে দুবছৰমান আগতে কৰা এতিয়াও মুখখন ভালে হৈ আছে বাৰু আজি হৈছে ঊনত্ৰিশ তাৰিখ যোৱা সাতাইছ তাৰিখে চেলুনখন অপেনিং হৈছিলে এমাহ হৈ গল কেনেকুৱা চলিছে

মানে তাইৰ যাতে টোপনি গুচি নাযায় সেইটো কাৰণে চা নিদিছোঁ মূৰত লগোৱা হৈ গ'ল কেৰাটিন টাইৰ মানে চুলিত কেৰাটিন লগোৱা হৈ গ'ল এতিয়া অকণমান ৰ'ব লাগিব বুলি কৈছে প্ৰায় আধা ঘণ্টা চল্লিছ মিনিটমান ভাল লাগিছেনে বৰ ফূৰ্তি পাইছে তাই একদম ছমাহ এবছৰৰ পৰা কৈ আছিল মোৰ চুলিখিনি ঠিক কৰি দিব লাগে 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 মই সেইকাৰণে লৈ আহিলোঁ আৰু গোটেই মানে ৱৰ্ল্ডৰ বেষ্ট চেলুনখনত আজি এতিয়া প্ৰণৱদা আৰু মই অকণমান এনে ওলাই আহিছোঁ কুকুম ফালে লৈ গৈ আছে এতিয়া আমি এতিয়া গৈ আছো তেলপানী ঘাট গৈ আছো তাৰ কাষতে মানে এটা লৰাই গাঁৱৰ যুৱকে ইমান ধুনীয়া মছলা কম ব্য়ৱহাৰ কৰে যিখন ৰাষ্ট্ৰীয় পতাকা খন আছিলে চেলুনৰ সন্মুখৰ তাৰ পৰা মানে দুই কিলোমিটাৰ গলে বহিডিংখন পাই তাৰ পিছত তেলপানী ঘাট বুলি ঘাট এটা পায় সেই ঘাটত এখন দলং হৈ আছে সেই দলংখন পাৰ হলে পোন্ধৰ মিনিট গলে টেঙা ঘাট পায় মানে বস্তু

এইখন মানে আঘুনি বাই নগৰখন মানে গদাধৰ সিং এই নগৰখন মানে আঘুনি বাই নামত দি দিছিলে আঘোণি বাই স্কুল মানে এইখন উম অ আৰু সেইখন টিপামৰ বাদ টিপামখন অকণ টিপামখন এইখন আঘুনি বাই ৰহাই এখন সেইফালে আছে আৰু আমি এয়া লৈ ললো চিকেন পকোৰা আজি আপুনি আন্ধাৰে হৈ গ'ল চাওকচোন বাহিৰত আৰু ভিতৰত এয়া কাম চলি আছে মই ভাবিছিলোঁ দেৰি হ'ব সঁচাকৈ যে দেৰি হৈছে বাৰু আৰু কিমান সময় লাগিব বাৰু আধা ঘণ্টা আধা ঘণ্টা পাই থাকিব নোৱাৰি বোলে কোৱা বস্তুখিনি সন্মুখৰ লাগি থাকিব পৰা নাই ৰ হয় নাই ছোৱালীজনী মোৰ লাজ কৰে দেই চাওঁ চাওঁ নামটো কোৱাচোন পূজা গগৈ গগৈ ছোৱালী কৰিছে দেখিয়ে খুব ধুনীয়া হৈছে দেই ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে মজা এতিয়াৰ পৰা আৰু মোক পাত্তাই নিদিব চাগে তাইৰ পৰা কৈ আছিলো বহুত ভাল লাগিছে এ আঠটা বাজি গল এতিয়া বিদায় লও নহয় জানো আৰু বাই বাই লগ পাম আকৌ অহা অহা কাৰণে থেংক ইউ তুমি ডিব্ৰুগড়তো কৰাব পাৰিলা হেতেন লেঙেৰিত কৈ গৈছে আদুলিয়াজনলৈ যাওঁতে তেওঁৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু যিসকলে আহিব বিচাৰে তেওঁলোকে এপাক আহিব পাৰে জীৱনৰ ৰং এই চেলুন লেঙেৰি ঘুটুং টিঙা ঘুটুং চিঙা চাৰিআলি ডাঙৰকে ৰাষ্ট্ৰীয় পতাকা এখন আছে যে তাৰ একেবাৰে তলতে আছে চেলুনখন বাকী সকলোকে ধন্যবাদ ধন্যবাদ কৈ থাকোঁ ফোনপে'টো ওলাই আছে দেই কোনোবাই পইচা দি নিদিলে হৈছে আৰু মোক দি দিব কিন্তু এতিয়া বৰ্তমান দুলিয়াজানত আছো দুলিয়াজান আহি পালোঁ আজি ইয়াতে থাকিম অহা কাইলৈ ৰাতিপুৱা ঘৰলৈ ঘূৰি যাম আৰু আজিয়ে যাম বুলি ভাবিছিলোঁ ঘৰলৈ কিন্তু যোৱা নহ'ল অলপ পলম হৈ গ'ল যিহেতু ইয়াতে সোমালে ফাষ্ট ফুড খাবলৈ তিনিওটাই এয়া খোৱা আৰম্ভ কৰোঁ দিছে ধনাৰ দেখোন আগতে শেষ প্লেট মাক যি কৰে সেই খোৱাই নাই এতিয়াও ভিডিঅ'টো সামৰণি মাৰিব ল ভিডিঅ'টো সামৰণি মাৰিব লৈছোঁ ইয়াতে কিন্তু ভাতটো খাই মেলি সামৰণি মাৰিম আৰু এইফালে খানা ৰেডি হৈ আছে বৰিয়াই বৰগৈ এয়া চাওক মজা মজা গোল গোল কণী বাঁহগাজ হয়নে আজি চুলিখিনি ধুনীয়া কৰিলি ভাত নাখালে হ'ব চাগে অঁ ফেন চলাব দিয়া নাই ফেন নচলালে হ'ব নেকি এই মালটো আছে বাৰু দেই এ চিটো আছে কাৰণে বাচিলোঁ নহ'লে বিচনী মাৰিব লগা হ'ল হয় আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো লগতে ছাবস্ক্ৰাইব কৰিব